নিশ্চয়কৈ ৰহাৰ যি গড়মাৰিস্থিত কৃষক যি মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদমুখৰ পৰিস্থিতি সৃষ্টি হৈছে মই দেখাব নোযাই আছোঁ মোৰ সহযোগীক যি কৃষি মহকুমা কৃষি বিষয়া কাৰ্যালয়ৰ সন্মুখত কৃষি বিষয়া মহকুমা কাৰ্যালয় যি চোতালত বুলি ক'ব লাগিব তেওঁলোক বহুত যি প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে প্ৰতিবাদমুখৰ পৰিস্থিতি কৰি তুলিছে সাৰ যোগান দিব লাগিব ইত্যাদি কৰি মানি ল'ব লাগিব আমাক সাৰ যোগান দিব লাগিবই আমাক উচিত মূল্যত ইউৰিয়া সাৰ দিব লাগিবই উচিত মূল্যত ইউৰিয়া সাৰ দিব লাগিবই ধনীৰে সাৰ যোগান ধৰিব সাৰ যোগান ধৰিব লাগিব ধনীৰে গাঁৱে গাঁৱে সাৰ যোগান ধৰিব লাগিব ধৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে মই পোনে পোনে তেওঁলোকৰ কাষলৈ যাব বিচাৰিম যে কিহৰ বাবে তেওঁলোকে আজি প্ৰতিবাদ সাব্যস্ত কৰিছিল আপোনালোক সকলোৱে জানে যে গত বাজেটত দুহেজাৰ একৈশত তেপন্ন হাজাৰ কোটি টকা কেৱল ইউৰিয়াত ছাবচিডি দিছিল এইবেলি দিছে তেষষ্ঠি হাজাৰ দুশ বাইশ দশমিক বত্ৰিশ কোটি টকা এই টকা কাৰ জনগণৰ টকা আৰু আমাৰ টকাৰে ছাবচিডি দিয়া কোম্পেনীয়ে দুই নম্বৰী কৰিব কৃষক হাক সাৱটি বহি থাকিব এনে কেতিয়াও হ'ব নোৱাৰে এই কথা ক'বলৈ আহিছোঁ আজি আমি ৰহালৈকে আহি অফিচিয়াৰজনক লগ পোৱা নাই আমি কথাবিলাক সুধিছো তেওঁলোকে একো নাজানো বুলি কৈছে তেওঁলোকে যদি নাজানে তেনেহ'লে বিপদীবিলাকৰ অনুজ্ঞাপত্ৰকে লৈ দিছিল আৰু বিপণীবিলাকক আমি খবৰ লৈ পাইছোঁ তেওঁলোকে কৈছে ইউৰিয়া যোগান ধৰিব পৰাকৈ ব্যৱস্থাটো নাই গতিকে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে স্পষ্টকৈ কৈছোঁ এক সপ্তাহৰ সময়সীমা বান্ধি দিছোঁ যদি ৰহা অঞ্চলে নহয় সমগ্ৰ নগাঁও অঞ্চলত ইতিমধ্যে বৰৈ ধানবিলাক ৰুই পেলাইছে এই ধানবিলাক ইতিমধ্যে সজাল লৈছে তাত যদি নাইট্ৰজেনটো নিদিয়ে তেনেহ'লে এই ধান নহয় আৰু আমাৰ যদি ধান মাৰি পেলাবলগীয়া হয় এই বিভাগটোৱে তেনেহ'লে আমি বিভাগকো কিন্তু শান্তিৰে থাকিবলৈ নিদিওঁ আমি এসপ্তাহৰ ভিতৰত তীব্ৰৰ পৰা তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিলোঁ অৰ্থাৎ আপোনালোকক সাৰ যোগান ধৰিবলৈ অসমৰ্থ মহকুমা কৃষি বিষয় আছে ডেফিনেটলি যিটো কাৰণে আজি গৈ পেলাই তেওঁলোকে ইয়াৰ পৰা পঞ্চাছ কিলোমিটাৰ দূৰত গৈ নগাঁও টাউনৰ পৰা সাৰ ক্ৰয় কৰিবলগীয়া হৈছে প্ৰত্যেকজন মানুহৰ দুশ দুশ টকাকৈ খৰচা হৈছে য'ত নিৰ্দেশখনাত কৈছে গভমেণ্ট অফ ইণ্ডিয়াৰ ৰোলচত কৈছে যে এজন কৃষকে তাৰ মেক্সিমাম ৰিটেইল প্ৰাইচত মাটিডৰাত সাৰটো পাব লাগিব এতিয়া পাবনে দুশ টকাকৈ প্ৰতিবেগত ওপৰেঞ্চি পইচা খৰচা কৰি তেওঁলোকে সাৰ আনিবলগীয়া হৈছে এই কথা কেতিয়াও হ'ব নোৱাৰে এখন কল্যাণকামী ৰাষ্ট্ৰৰে এই নীতি হ'ব নোৱাৰে গতিকে আমি স্পষ্টকৈ কৈছোঁ বিষয়াসকলক আমি দৰমহা দি ৰাখিছোঁ আমাৰ কলকাতালৈ তেওঁলোকক পোহপালন দি থকা হৈছে এই কথা মানি লোৱা নহ'ব আগন্তুক এসপ্তাহৰ ভিতৰত যদি ৰহা অঞ্চলত সমগ্ৰ অঞ্চল